Sir, Lorazon, Bishai Palene? Phone out Kota Hose, my phone out a coisu a cargo zaledi corra cotato. Then Cotalis at Hanalo Himuli. Sir, Doctor Cotato Manuel Zetia, Etia, Bison Borua Mane, Kuhigora Manuok, Mati Cotato, Quodivo Perinic, Quodivo Peri, follow to Cotato contact Iman Homolis. Kendo Cotabur Gopon Hotago the Poristity Zenequa Sil. আৰু কথাটো সকলোৱে জনাৰ পাছত কিন্তু পৰিস্থিতি বেলেগ হৈ যাব। বিজন বৰুৱাই যেতিয়া গম পাব এই পৰিবুলা ছোৱালীজনীয়ে তেওঁৰ ছোৱালী মানে পৰিস্মিতা দত্ত তেতিয়া কি হ'ব আপুনি এবাৰ ভাবকচোন। কথাবোৰ এতিয়া কেনেকৈ কওঁ তাকে ভাবি আছো। তেনেহলে কথাবোৰ নুকুৱাই ভাল হ'ব নেকি ছাৰ? আমি কাৰোৰে পক্ষত থাকিব নোৱাৰো। ঘটনা অনুসন্ধান কৰা ন্যায় দিয়াই আমাৰ দায়িত্ব। জনতা সুরক্ষা দিবলৈ যাওঁতে আমি সদায় নিরপেক্ষ হোৱাটো অতি দরকার। আমি কাৰোৰে পক্ষ লৈ সঁচা ঘটনাটো গাব দিব নোৱাৰো। গতিকে সঁচা কথাটো কবই লাগিব। মা, দেউতাই মোক কথাবোৰ কৈছে। কি কথা? হে, পৰিয়ে যে মোৰ ভণ্টি হ'ব পাৰে বুলি। হেবোৰ কথা মই সঁচাকৈ আচৰিত হৈছো মা। মোক দুটা কথাই বৰ আচৰিত কৰি তুলিছে। কালি ৰাতিটো মোৰ টোপনি নাহিল। মই দিগন্তৰ কথাও ভাবিছো আৰু পৰি কথাও ভাবিছো। সঁচাকৈ মা, কিছুমান কথা আমাৰ চকুৰ সন্মুখতে হৈ থাকে কিন্তু আমাৰ দৃষ্টিগোচৰ নহয়। পৰিয়ে যদি মোৰ ভণ্টি হয় তেনেহলে তাইৰ লগততো মই সদায় কথা পাতো, কিন্তু কেতিয়াও ভবা নাছিলো যে তাই মোৰ ভণ্টি হ'ব পাৰে। এতিয়াও কথাবোৰ মুকলিকৈ গম পোৱা নাই, কিন্তু মোৰ মনে কয় জাননে কুহি, তাইয়ে মোৰ ছোৱালী পাহি। অঁ মা, এতিয়া মোৰো অনুভৱ হৈছে, মোৰো মনটোৱে কৈছে পৰিয়ে মোৰ ভণ্টি হ'ব বুলি। নহ'লেনো ইজনী সিজনীৰ প্ৰতি ইমান টান কেনেকৈ থাকিব পাৰে? বাৰু, দেউতা ক'ত গ'ল? থানালৈ গৈছে। থানালৈ? বাবা, অ মই তোমাক এটা কথা কওঁ, তুমি কুঁহিৰ ওচৰলৈ যোৱাটো কি ভাবিলা? মই এতিয়া একো ভাবা নাই দেউতা। মই এটা কথা কওঁ, তোমাৰ যদি ভাল লাগে তেনেহলে শুনিবা আৰু যদি বেয়া লাগে তেনেহলে তোমাৰ যি খুচি তাকে কৰিবা। তুমি কুঁহিৰ ওচৰলৈ যাব নালাগে দেউতা। অ, তুমি কুঁহিক ঘৰলৈ উভতাই আনিব নালাগে। কুঁহি যিমান দিন সেইখন ঘৰত থাকিব বিচাৰে সিমান দিন থাকক, কিন্তু তুমি তাইৰ ওচৰত সৰু নহবা। তুমি মোৰ ল'ৰা, তোমাৰ আত্মসন্মান আছে। কুঁহিয়ে চাকৰি এটা কৰি স্বাৱলম্বী হ'ল বুলিয়ে তুমি তাইতকৈ কোনো গুণে সৰু হ'ব নোৱাৰা। কালি ৰাতি মই বাৰে বাৰে কথাবোৰ ভাবিছো, আচলতে ভুল তোমাৰ নে কুঁহিৰ? মই মাত্ৰ এটাই জানো বাবা, যদি তুমি ভুল কৰিছা তেনেহলে তুমি সৰু হোৱা, মোৰ আপত্তি নাই। আৰু যদি তুমি ভুল কৰা নাই তেতিয়াহ'লে তুমি কেতিয়াও কাৰো ওচৰত সৰু হোৱাৰ প্ৰয়োজন নাই। লাগিলে সি তোমাৰ যিমান আপোন মানুহেই নহওক। কেইদিনমান যোৱাৰ পিছত কুঁহিৰ মাক দেউতাকে নিজে আনি এইখন ঘৰত থৈ যাব, সেই দিনটোলৈ বাট চোৱা। আৰু শুনা, তুমি কুঁহিৰ ফোন ৰিচিভ নকৰিবা আৰু কুঁহিলেও ফোন নকৰিবা। অকণমান শাস্তি কুঁহিয়েও পাওক। তোমাৰ সংসাৰত মই ইমান দিনে সোমোৱা নাছিলোঁ, কিন্তু আজি এনেকৈ ক'বলৈ বাধ্য হ'লোঁ, বেয়া নাপাবা। সীমা, ক'ত আছা তুমি? কি মাছৰ বজাৰত? তুমি মাছ আৰু মাছৰ পেটুৰ বাহিৰে কিবা চিনি পোৱানে নাই? ঘৰুৱা কাম কিছুমান আছে, ইমিডিয়েট ঘৰলৈ আহা ছাৰ। ঠিক আছে। অঁ বৰুৱা, মই পিছত ফোন কৰি আছোঁ, আহক বৰুৱা।
ছাৰ আপুনি মাতি পঠিয়াইছিলে যে অঁ মোৰ আপোনাৰ লগত দুটামান গুৰুত্বপূৰ্ণ কথা আছে কওকচোন ছাৰ আপুনি আগতে বহকচোন বহক বহক কলিতা ছাৰ এফালে আহক দুকাপ চাহৰ ব্যৱস্থা কৰিব চেনি বিনা চেনি হ'লে হ'ব বিনা চেনি দুকাপ চাহ যাওক ঠিক আছে ছাৰ হেল্ল' অঁ দিগন্ত কোৱা বিয়াৰ কথা চলিয়ে আছে ঘৰত কথাবোৰ ঠিক হ'লে বাৰু মই তোমাক কিয় নকম বাকী তোমাৰ কোৱা ভালনে কি কৈছা কুঁহিৰ কথা হয় নেকি কি কাৰণে বাৰু মোক ভালকৈ বুজাই কোৱাচোন তুমি ঘটনাটো কি আচ্ছা হয় নেকি চেহ বৰ বেয়া লাগিল শুনি কথাবোৰ ঠিক আছে বাৰু দিয়া বাই দাদা ক কুঁহি আৰু অংকিতৰ বোলে কাজিয়া হৈছে আৰু কুঁহি বোলে ঘৰলৈ গ'ল তাৰমানে এটা কথাবোৰ জান জানো তেতিয়াহ'লে মোক কোৱা নাই কিয় এনে কোৱা নাই আৰু তোক বোলে অংকিতাই কিবা কিবি কৈছেও সেইবোৰ বাদ দে সেইবিলাক লোকৰ কথা তাক মই বুজাব গৈছিলোঁ সি মোক ভুল বুজিলে আৰু এইবিলাক কথা পাতি থাকিবলৈ মই অলপো ইচ্ছা যোৱা নাই আৰু তয়ো তোৰ নিজৰ কামত মন দে বেলেগৰ কথা ভাবি থাকিলে পিছত নিজৰহে প্ৰব্লেম হ'ব হ'লেও কচোন কথাবোৰ কি হৈছে কওকচোন ছাৰ কি কথা আছিলে এনেকৈ ৰখাই থৈছে আপোনাৰ লগত মোৰ এটা ডাঙৰ কথা আছে হয় নেকি ছাৰ আগতে চাহ খাই লওঁ বৰা চাহ লওক ইমান দিনে আপুনি যিটো খবৰ শুনিবৰ কাৰণে ৰৈ আছিলে হয় সেইটো খবৰ দিবৰ কাৰণেই মই আপোনাক থানালৈ মাতি আনিছোঁ মানে মই বুজি পোৱা নাই ছাৰ ইমান দিনে আপুনি আপোনাৰ সৰু ছোৱালীজনীক বিচাৰি ফুৰা নাছিল জানো ফাইনেলি মই আপোনাৰ সৰু ছোৱালীজনীৰ ঠিকনাটো বিচাৰি পালোঁ কি কয় ছাৰ আপুনি কি কৈছে ভালকৈ বুজাই কওকচোন ছাৰ যুগল কিশোৰ দত্তৰ ছোৱালী পৰি আপোনাৰ সৰু ছোৱালী পাহি বৰুৱা কি হ'ল ছাৰ আপুনি মোক সঁচাকৈ কৈছেনে সঁচাই কৈছোঁ ডাক্তৰে কোৱা কথাটোৱে সত্য কালি যুগল কিশোৰ দত্তই থানাত আহি নিজেই হৈ কাঢ়িছে তেখেতে সঁচা কথাবোৰ কৈছে তেখেতে ৰঙাগড়া চৰকাৰী হস্পিটেলৰ পৰা আপোনাৰ ছোৱালীজনীক 3,00,000 টকাত লোৱাটো সত্য মোৰ পৰিবাৰে ঠিক কথাই কৈছিলে জানে ছাৰ পৰিয়ে মোৰ ছোৱালী পাহি তাই চকুহাল দেখিলে মোৰ ছোৱালীজনী লাগে হে প্ৰভু তোমাক শতকোটি প্ৰণাম মই তোমাক কেনেকৈ ধন্যবাদ দিম ভাবিয়ে পোৱা নাই মই মোৰ ছোৱালীজনী পাই গ'লো হে প্ৰভু তুমি মোৰ ছোৱালীজনী উভতাই দিলা বৰুৱা ৰ'ব ৰ'ব আপুনি কি কৰে ভানু মানে পৰিবাৰক খবৰটো দিওঁ বুলি ভাবিছোঁ আকৌ এই কুঁহিও ঘৰতে আছে নহয় তাইকো খবৰটো দিওঁ খবৰটো দিলে যে কিমান আনন্দ পাব কিমান বছৰ যে আমি এই খবৰটো শুনিবলৈকে আগ্ৰহেৰে ৰৈ আছিলোঁ ৰ'ব ৰ'ব এতিয়া আপুনি ফোনটো কাৰোলৈকে নকৰিব আপোনাৰ লগত মোৰ কথা পাতি শেষ হোৱা নাই ছাৰ মই কথা পাতি আছোঁ নহয় মাত্ৰ আপুনি এতিয়া ফোনটো কাৰোলৈকে নকৰিব চেহ কথাবোৰ শুনি বেয়াই লাগিছে অংকিত এনেকুৱা মানসিকতাৰ ল'ৰা নে একো নাই সেইবিলাক বাদ দে আৰু শুন তই কিন্তু অংকিতলৈ ফোন কৰিলে এইবিলাক কথা নুলিয়াবি সি এদিন নিজেই ৰিয়েলাইজ কৰিব যে এইখিনি কথা কৈ সি আচলতে মোক ভুল কৰিলে নে শুদ্ধ কৰিলে হ'লেও কথাখিনি তই তাক কোৱাটোতো ৰাইটছ আছিল আজিকালি কাকো উপদেশ দিব নাপায় কোনে কেতিয়া ফটকৈ কি কৈ দিয়ে একো ঠিক নাই কুঁহিজনীলৈহে বেয়া লাগিছে তাই অংকিতক ইমান ভাল পাইছিল
তার কারণে নিজের মাক দেওতাক তা এড়ি থাকি তার পাছতো সি তাই এনেকা করব নালাগিছিল। আজিকালি সম্পর্কব কেউ এনেকা হয়ে গেছে দাদা, মন গলে রিলেশনশিপ থাকিব, মন গলি এড়ি দিব, ইমান থুনু কানে সম্পর্কব। তাকেও মোরও আজিকালি এই কথাতে ভয় লাগে, ময়ো বিয়া হব খুঁজিছ, মূলতো তেনেকা নহয়তো। এইবর তো কি বকি আছো? মানুষ আজিকালি একবারে লয়েল নহয় দাদা, কাকুয়ে বিশ্বাস করব নারি। স্যার মোর মো সচাকে বুঝি পোৱা নাই, ইমান এটা ভাল খবর পোৱাৰ পাছত মই কেনেকে পরিবারের খবরটো নিদিয়াকে থাকিব পাৰো, কেনেকে ছোৱালীজনীক মোৰ লৰাটোক মই খবরটো নিদিয়াকে থাকো? স্যার পৰি এতিয়া মোৰ ছোৱালী, স্যার মই তাইক ঘৰলৈ উভতাই নিম, তাই এতিয়া মোৰ ঘৰত থাকিব, আমি সকলো একেলগে থাকিম, পৰিয়ালটো সম্পূৰ্ণ হ'ব, যিটো আশাত মই ইমান দিনে জীয়াই আছো। ৰব ৰব বৰুৱা, আপুনি ইমান অধৈৰ্য নহ'ব, কিছুমান কথা অলপমান প্ৰেক্টিকেল হৈ ভবাটো দৰকাৰ। স্যার আপুনি মোক আপুনি কি ক'বলৈ বিচাৰিছে? স্যার মই বিচাৰিছো পৰি আপোনাৰ ছোৱালী হয়, 100% হয়। এতিয়া কথা হ'ল যে আপুনি আৰু আপোনাৰ ঘৰখনে কথাটো জনাটো দৰকাৰ, কিন্তু এনেকৈ নহয়। ইমান দিনে আপোনালোকে গম পাব বিচাৰিছিলে যে ছোৱালীজনী ক'ত আছে, কেনেকৈ আছে, কাৰ লগত আছে। এতিয়া মই আপোনালোকক খবৰটো দিলোঁ, সেই ছোৱালীজনীয়ে আপোনালোকৰ ছোৱালী হয়। কিন্তু বৰুৱা, এতিয়া আপোনালোকেও মোৰ এটা কথা ৰাখিব লাগিব। কওকচোন ছাৰ। কোনোদিনে আপুনি যে পৰীৰ দেউতাক সেই পৰিচয় নিদিওঁ বুলি আপুনি মোক কথা দিব লাগিব। এইবিলাক আপুনি কি কৈছে ছাৰ? হয়, এতিয়া গৈ আপুনি ছোৱালীজনীক এনেকৈ ক'ব নোৱাৰে যে মই তোমাৰ দেউতা, তুমি মোৰ সন্তান, তুমি এটা মোৰ ঘৰলৈ বোলা। কথাবোৰ তেনেকুৱা নহয়, কাৰণ আপোনাৰ পত্নীয়ে জন্ম দিলেও ছোৱালীজনীক পোহপাল দিছে বেলেগে, কোনোবাই তাইক পঢ়াই শুনাই ডাক্তৰ বনাইছে, এতিয়া আপুনি তাইক দেউতাকৰ অধিকাৰ সাব্যস্ত কৰাব নোৱাৰে। এইবিলাক কি কৈছে? যিটো সঁচা সেইটোহে কৈছোঁ, ছোৱালীজনীক আপুনি একো ক'ব নোৱাৰে, আপুনি যিটো কথা জানে সেই কথা ছোৱালীজনীক জনোৱাৰ কোনো প্ৰয়োজন নাই। যদি আপুনি ছোৱালীজনীক কথাটো কৈ দিয়ে তেতিয়াহ'লে কিন্তু সাংঘাতিক ঘটনা হ'ব। কিন্তু মোৰ ছোৱালীজনীক মোক লাগে ছাৰ। হৰি বৰুৱা, আপোনাৰ ছোৱালী আছিলে, এতিয়া আপোনাৰ ছোৱালী নহয়, ডক্টৰৰ ছোৱালী। আজিৰ পৰা প্ৰায় 26 বছৰমানৰ আগতে আপুনি আপোনাৰ ছোৱালীজনী কাৰোবাৰ ওচৰত বিক্ৰী কৰিছিলে, গতিকে এতিয়া আপোনাৰ ছোৱালী হৈ থকা নাই, তেওঁৰ ছোৱালী হৈছে, আৰু তাৰ এগ্ৰিমেণ্ট পেপাৰ মোৰ ওচৰত আছে। এখন চাওক, চাওক। খবৰ এটা গম পাইছেনে নাই? বিয়া ওলাইছে নহয়, বিয়া। এতিয়া বিয়া বুলি আনন্দ অকণমান কৰিব লাগিব আৰু। বিয়া? কাৰ বিয়া? ৰাজীৱৰ ভনীয়েকৰ, পৰিস্মিতা দত্তৰ, সেই যে ডাক্তৰ গৰাকী। আচ্ছা আচ্ছা, তুমি কিন্তু ইমান ব্যস্ততাৰ মাজতে ভাল খবৰ ৰাখিছা দেই এইবোৰ। কেতিয়াবা এইবিলাক খবৰ ৰাখিবলগীয়া হয় আৰু ছাৰ, কি কৰিব। ভাল ভাল, খবৰটো শুনি ভাল লাগিল। পিছে বিয়া বুলি ভাল গিফ্ট এটা আমি দিব লাগিব। দিম দিম, মই আৰু পৰীৰ বিয়াত গিফ্ট নিদিয়াকে থাকিম নে কি কোৱা হে? দিম এটা ধুনীয়া গিফ্ট, যিটো গিফ্ট তাই জীৱনত পাহৰিব নোৱাৰিব। ছাৰ আপুনি এনেকুৱা কথা নক'ব ছাৰ, মোৰ ছোৱালীজনীক মই কিয় ঘৰলৈ লৈ যাব নোৱাৰো ছাৰ, এনেকুৱা কথা নক'ব ছাৰ। চাওক বৰুৱা, সেইটো ভুল নকৰিব, সেইটো আইন বিৰোধী কথা হ'ব।
আপুনি আপোনাৰ ছোৱালীজনী সুখত থকাটো বিচাৰে, সেইটো দেউতাক হিচাপে আপোনাৰ আনন্দৰ কথা নহয় জানো। যদি কেনেবাকৈ ছোৱালীজনীয়ে এইটো কথা গম পায়, তাৰ জীৱনটোত অশান্তি নহ'ব জানো। ছোৱালীজনীৰ বিয়া ঠিক হোৱা বুলি শুনিছোঁ,